Hello dear students, মই Chisty sir আৰু তোমালোকে চাই আছা Chisty sir's classes. আজি মই হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰৰ ফাইনাল ইয়াৰৰ আমি যেটো চেপ্টাৰ আমাৰ চলি আছে 3 নম্বৰ চেপ্টাৰ কারেন্ট ইলেক্ট্ৰিচিটি তাতে হুইস্টন ব্ৰিজৰ ওপৰত আমি আলোচনা কৰি আছো যোৱা ক্লাছ দুটাটো হুইস্টন ব্ৰিজৰ ওপৰত আমি আলোচনা কৰিছো আজি হুইস্টন ব্ৰিজৰ আমি কি কৰিম অংক এটা কৰিম তোমালোকে চাই গৈ থাকিবা হা মই চাই পেলাই কিতাপত আছে অংকটো তোমালোক বুজাই দিব লাগিব ইয়াতে কি দিছে এনেকুৱা কই ডায়াগ্ৰাম এটা দিছে মই ডায়াগ্ৰামটো চাব লাগিব দেই এটো এনেকুৱা কয় ঠিক আছে এটো এটা বেয়া হৈছে এই তোমালে অলপ ধুনিয়া কয় কিবা এনেকৈ এইটো এনেকৈ দিয়া এইটো এনেকৈ দিয়া ইয়াৰ মাজত আকৌ এটা কি কৰিবা ৰেজিষ্টাৰ এটা দিয়া এনেকৈ এইটো পি কিউ নাম দিয়া হয় ইয়াতে কিছুমান ভ্যালু দিছে তোমালোকে চাবা এতিয়া এ বি সি আৰু ডি এইটো 15 ওম এইটো 30 ওম মান কেটা দিছে 10 ওম 20 ওম 20 ওম আৰু কি দিছে 9 ওম কোৱেশ্চনটো কি দিছে গম পাইছে নে কোৱেশ্চনটো দিছে বৰ্তনীত পি আৰু কিউৰ মাজৰ সমতুল্য ৰোধ নিৰ্ণয় কৰা এইটো হল আমাৰ কোৱেশ্চন ইয়াতে তোমালোক চোৱা ইয়াতে কি দিছে ইয়াতে এ বি সি ডি এ এইটো এটা কি আছে সজ্জা আছে ইয়াৰ লগত আকৌ কি কৰিছে এফালে সি আৰু পি কৰিছে আৰু ইয়াতে কি কৰিছে এ আৰু কিউ ইফালে বঢ়াই লৈ গৈছে এই পি আৰু কিউৰ মাজত কি কৰিছে 9 ওমৰ ৰেজিষ্টাৰ এটা দিছে এতিয়া আমাক কি কৈছে যে ইহঁত দুইৰ মাজত পি আৰু কিউৰ মাজৰ সমতুল্য ইয়াৰ মাজৰ সমতুল্য রোধ এইটোই হল আমাৰ কোৱেশ্চন কিমান হ'ব তাৰমানে আলটিমেটলি এই গোটেই বিলাক আছে নে রোধ এই গোটেই বিলাকৰ রোধ লগ লাগি সমান্তৰালত যাব নে সিৰিজত যাব নে প্যাৰালেলত যাব গৈ ইয়াৰ মাজৰ কি কৰিব লাগে আমি সমতুল্য রোধটো উলিয়াব লাগে এতিয়া আমি আনসাৰ বুলি লিখো দিয়াচোন সলিউশন বুলি লিখো সলিউশন এই সাৰ্কিটটো কি কৰিম গম পাইছা নে না এই সাৰ্কিটটো আমি এনেকৈ ঘূৰাই দিম গম পাইছা ঘূৰাই দি পেলাই চাম এতিয়া হুইস্টন ব্ৰিজৰ এই আৰিত নিব পাৰি নেকি চাম সাৰ্কিটটো ঘূৰাই দিলে কেনেকুৱা হ'ব তোমালোকে চোৱা এইটো এনেকুৱা কৈ গ'ল এইটো এনেকুৱা কৈ আহিল এইটো বি বিন্দু দিলো বি বা এইটো এ বিন্দু দিব পাৰি এনেকুৱা কৈ এইটো দিব পাৰি এইটো এ বিন্দু দিলো ঠিক আছে এইটো এ বিন্দু দিলো এইটো এ বিন্দু এইটো বি বিন্দু ঠিক আছে আৰু এইটো সি বিন্দু তাৰমানে আমাৰ এইটো পাৰ্টটো হৈ গ'ল এ বি সি এইটো হৈ গ'ল ইয়াতে ঠিক আছে তাৰপিছত মাজত এনেকুৱা আহিছে ৰেজিষ্টাৰ এটা এ বিৰ মানটো আমি দিওঁ এ বিত আছে 20 ওম 20 ওম আৰু ইয়াতে আছে 10 ওম এহিনি হৈছে এতিয়া আমাৰ থাকিল কি এইটো তোমালোক সিধা সিধি এনেকৈ দিব পাৰা এনেকৈ দিব পাৰা দেই এনেকৈ দিব পাৰা কিন্তু আমি হুইস্টন ব্ৰিজ পঢ়িছো কাৰণে আমি সিধা সিধি কৈ নিদিও আমি অলপ ধুনীয়াকৈ সজাই দিম ঠিক আছে তোমালোক দিছো তোমালোক সিধা সিধি কৈ দিব পাৰা তেতিয়া সিধা সিধি কৈ দিলে তোমালোক অলপ অসুবিধা পাব পাৰা এই হুইস্টন ব্ৰিজত পৰি গ'ল
অলপ অলপ টানি দিলোঁ এনেকুৱা এইটো চি বিন্দু এইটো কি বিন্দু হ'ব এইটো ডি বিন্দু হ'ব তোমালোকে ডাইগ্ৰামটো ভালকৈ এইটো অলপ মাজত লৈ আহোঁ দিয়া মোৰ ওপৰত হৈছে এইটো এডি এইটো 30 ওম এইটো আৰু এইটো কিমান ডিচিটো কিমান 15 ওম তাৰমানে আমাৰ এইখিনি হৈ গ'ল আৰু মাজৰটো কিমান আছে 20 ওম এইখিনি আছে এতিয়া চিৰ পৰা ইফালে গৈছে পি চিৰ পৰা টানি দিয়া এটা এনেকৈ এৰ পৰা টানি দিয়া কিউ এৰ পৰা এনেকৈ টানি দিয়া এইটো তিনিটো কাটাই গ'ল কাটা যাব দিব নোৱাৰা এর পৰা দিলো কিউ সির পৰা দিলো পি মাজত এটা 9 নম্বৰ ৰেজিষ্টাৰ এটা আছে এটো কি আছিল কিউ এটো কি আছিল পি এতিয়া ইয়াৰ মাজৰ কি লাগে সমতুল্য ৰড লাগে ইজি হৈ গ'ল আমাৰ এতিয়া এইখিনি ওপৰখিনি হুইটষ্টন ব্ৰিজ পৰিল পিছৰখিনি আমি চাওঁ কেনেকৈ কৰিব পাৰি এতিয়া তোমালোকে চাবা কি চাবা তোমালোকে নাম দিয়াচোন ইয়াতে এইটো যদি পি হয় এইটো যদি কিউ হয় এইটো যদি আর হয় এইটো কি হ'ব এস এতিয়া চাবা তোমালোকে হুইটষ্টন ব্ৰিজ মতে নহ'লে চোৱা এতিয়া আমি ইয়াতে পি বাই কিউ কৰোঁ পিৰ মানটো কিমান হ'ব তোমালোকে চোৱা পিৰ মানটো আছে 20 ওম হয় আৰু কিউৰ মানটো কিমান আছে 10 ওম তাৰ মানে কি হ'ব 2 ওম এইখিনিৰ ভেলুটো কিমান হ'ব এতিয়া চাই লোৱা তোমালোকে তাৰপিছত কি আহিব আমাৰ আর বাই এস কিমান হয় চাই লওঁ আৰৰ ভেলুটো কিমান আছে 30 আছে 30টো ইয়াতে বহাই দিয়া এছৰ ভেলু কিমান আছে 15 আছে 15 এইটোৰে এইটো কেনসেল কৰা 2 হ'ব 2 তাৰ মানে কি আমাৰ এইটো কি আছে ব্যালেন্স কন্ডিশনত আছে যদি ব্যালেন্স কন্ডিশনত আছে কিন্তু চাবা ব্যালেন্স কন্ডিশনত থাকিলে এইটোৰ মাজেৰে কোনো প্ৰবাহ চালিত নহয় ইয়াৰ মাজেৰে মানে কি এই 20 ওম ৰেজিষ্টাৰৰ মাজেৰে কোনো প্ৰবাহ চালিত নহয় চাবা তোমালোকে তাৰমানে এতিয়া আমি এইটো কি গ'ল পি বাই কিউ ইকুৱেল টু কি পালোঁ আমি এইটো পি বাই কিউ ইকুৱেল টু আর বাই এস বা পি বাই আর ইকুৱেল টু কি কিউ বাই এস এইটো আমি পাই গ'লোঁ তোমালোকে লিখা সেইভাবে বা গতিকে দিয়া ভাল হ'ব গতিকে 20 ওম মানে এই 20 ওমটো কৰিছে বিডি হাহা বুলি দিয়া ইমান ৰেজিষ্টাৰৰ মাজেৰে বা শাখাৰ মাজেৰে কোনো প্ৰবাহ চালিত নহ'ব এনে তোমালোকে নিশ্চয় বুজি পাইছা কোনো প্ৰবাহ কি চালিত নহয় যদি প্ৰবাহটো চালিত নহয় যদি ইয়াৰ মাজেৰে প্ৰবাহটো চালিত নহয় তেতিয়াহ'লে তোমালোকে চোৱাচোন এই কানেকশ্যনটো এতিয়া মই ক'ত লিখোঁ এইটো কানেকশ্যনটো এনেকুৱা নহয় এতিয়া এ ইয়াতে লিখি দিছোঁ ৰ'বা এইটো এ এইটো বি এইটো সি হয় এইটো কিহত থাকিব সিৰিজত নাথাকিব জানো এইটো সিৰিজত থাকিব সিৰিজত থাকিলে এ বি সিৰ সমতুল্য ৰোধ কিমান হ'ব এইটো সিৰিজত থাকিলে 20 ওম প্লাস কিমান হ'ব 10 ওম
30 ওম ইয়াৰ সমতুল্য ৰোধ হ'ব কিমান 30 ওম ঠিক তেনেদৰে এইটো কেনেকৈ হ'ব এইটো যদি ডি বিন্দু হয় সিরিজত থাকিল কি হ'ব এ ডি সিৰ সমতুল্য ৰোধ কিমান হ'ব এইটো দিয়ে 30 ওম প্লাস 15 ওম ইকুয়াল কিমান 45 ওম এইটোৰ পালো আমি কিমান ইহিনিৰ বাবে পালো কিমান আমি 30 ওম ইহিনিৰ বাবে কিমান পালো 45 ওম হয় এতিয়া তোমালোকে চোৱা এহিনি এ বি সি আৰু এ ডি সি ইহত আছে সমান্তৰালত আছে আৰু এইটো সমান্তৰাল তাৰমানে তিনিটা সমান্তৰালত আছে এইটো সমান্তৰালত এইটোৰ লগত এইটো সমান্তৰাল আছে এইটো সমান্তৰাল আছে এতিয়া তোমালোকে চাবা এতিয়া আমি কি উলিয়াব লাগিব পি কিউৰ সমতুল্য ৰোধ উলিয়াব লাগিব নেক্সট স্টেপ হা ইয়াতে পি কিউৰ সমতুল্য ৰোধ 1/rp সমতুল্য হ'ব কাৰণ এইটো চোৱা তোমালোকে এইটো এনেকুৱা নহয় জানো এইটো কি বিন্দু এ বিন্দু সি বিন্দু এই দুটা লগ লাগি পেলাই আমি এটা ৰেজিষ্টাৰ পালো 30 ওমৰ লগাই দিলো ইয়াতে 30 ওমৰ এই দুটা লগ লাগি এই দুটাৰ সমতুল্য এটা পালো কিমান 45 ওম এইটো 30 ওম সমান্তৰাল নহয় জানো আগত তোমালোক সিরিজ আৰু প্যারালাল কম্বিনেশন সমান্তৰাল এইটোৰ লগত এইটো চোৱাচোন আকৌ 9 ওম তো এইটো 9 ওম এইটো কিউ বিন্দু এইটো পি বিন্দু এনেকৈ যদি আছে তিনিটা কিহত আছে সমান্তৰালত আছে এইটো সমান্তৰালত থাকিলে কি হ'ব 1/rp ইকুয়াল টু কিমান হ'ব ইয়াতে দি 1/30 প্লাস 1 কিমান হ'ব 45 প্লাস 1/9 এতিয়া ইয়াৰ লহগ ললে কিমান হ'ব 9 তো ইয়াতে থাকিলে 9 ৰে ইয়াক যাব এই দুটাৰ হ'ব কিমান এই দুটাৰ আমাৰ উলিয়াব লাগিব ইমান 90 90 30 ৰে 90 কিমান বাৰ যাব 3 45 रे 2 9 रे 10 তলত থাকিল 90 ওপৰ থাকিল কিমান 15 হল কিমান এটো কাটি দিয়া 1/6 হল এতিয়া rb ৰ মানটো লাগিব তা মানে 1/rb না লাগে আমাক 6 ওম পাইছা বুজি 6 ওম তাৰ মানে ইয়াৰ সমতুল্য ৰোধ কিমান 6 ওম এই দুটাৰ মাজৰ সমতুল্য ৰোধ আমি উলিয়াই দিলো 6 ওম এতিয়া তোমালোকে এহিনি ধুনিয়াকৈ লিখি লোৱা ইয়াৰ পিছত আমি ক্লাস বিলাক কৰিম আৰু অলপ মই বুজাই দিম ইয়াৰ ওপৰতে তোমালোকে লিখি লোৱাচোন তোমালোকে ভিডিওটো ৰখাই পেলাই লিখি লবা মই বুজাই দিম তোমালোকক এটো আৰু এবাৰ লাষ্ট টাইম 2 মিনিট বুজাই দিম তালৈ লিখি লোৱা এই সাৰ্কিটটো চাবাচোন তোমালোকে এই সাৰ্কিটটো দিয়া আছে ইয়াতে আমি কি কৰিব লাগে সমতুল্য ৰোধ উলিয়াব লাগে এই সাৰ্কিটটো কি কৰিছো আমি এনেকৈ দাঙি দিছো হয় দাঙি দিয়াৰ লগে লগে কি হ'ল এইখিনি যে আছে এইখিনি এইখিনি হুইস্টন ব্ৰিজত পৰি গ'ল হুইস্টন ব্ৰিজত পৰাৰ লগে লগে এই যে এইখিনি পাৰ্ট আছে এইখিনি এইটো মই এনেকৈ ঘূৰাই দিলো এইটো থাকিব সিৰিজত এইটো থাকিব সিরিজত ঠিক আছে এতিয়া এটা পার্ট সিরিজত থাকিল এটা পার্ট এইটো সিরিজত থাকিল হয় এইটো তো ইয়াৰ লগত লাগি আছে তেতিয়ালে এইটোৰ লগত এইটো কিহত আছে প্যাৰালেলত থাকিব এইটোৰ লগত এইটো প্যাৰালেলত থাকিব তিনটা তাৰ মানে কি হ'ব এনেকৈ প্যাৰালেলত থাকিব যদি তোমালোক ভাবা এইটো এটা এনেকৈ দিয়া আলটিমেটলি আমাৰ এইটো কিউ এইটো পি এইটো কি আছিল এইটো 9 ওম ইয়াতে 9 ওম আছে এইটো এ এইটো 9 ওম ইয়াতে
ইয়াতে আছে A, ইয়াতে আছে B, এইটো কিমান আছিলে আমাৰ যে আছিল 30 ওম আছিল নেকি 30 হ'ব এইটো 45 তেনেকুৱা হ'ব তিনিটা তাৰমানে কি সমান্তৰালত থাকিব এইটো 30 45 9 30 45 আৰু 9 কি হ'ব সমান্তৰাল থাকিব সমান্তৰাল থাকিলে আমি আগতে জানো সমান্তৰালত পেলাই লৈছো আমি জানো কেনেকৈ সলভ কৰিব লাগে ঠিক আছে এইখিনি তোমালোকে লিখি লৈছা ঠিক আছে ভিডিওটো ৰখাই পেলাই লিখিবা আৰু আজি এইখিনি কৈ